29 December 2023 এটা ঐতিহাসিক দিন এই দিনটোতে স্বাক্ষরিত হল বহু প্রতীক্ষিত আলফা আৰু সরকারের ত্রিপাক্ষিক শান্তি চুক্তি আৰু এই চুক্তির অধীনৰ যিখিনি কথা তাতনো বিশেষকৈ আছে কি কি এই চুক্তিখনক ঐতিহাসিক আখ্যা দিয়া হৈছে এই চুক্তিখনে অসমবাসীক বিভিন্ন ধৰণে লাভান্বিত কৰিব বুলি কোৱা হৈছে এই যে শান্তি চুক্তি এই শান্তি চুক্তিত শিলমোহৰ লাগিল নতুন দিল্লীত নর্থ ব্লকত আৰু এই চুক্তিৰ অধীনতে অসমত প্ৰায় 1.5 লাখ কোটি টকাৰ প্ৰকল্প বা বিনিয়োগ হ'ব আৰু ইয়াৰ অধীনত বহুকেইখন প্ৰতিষ্ঠান স্থাপন কৰা হ'ব সেই প্ৰতিষ্ঠানসমূহৰ অন্যতম হৈছে IIM আইচাৰ হৈছে ইণ্ডিয়ান ইনষ্টিটিউট অৱ চায়েন্স এডুকেশ্যন এণ্ড ৰিচাৰ্চ লগতে স্থাপন কৰা হ'ব স্কুল অৱ প্লেনিং এণ্ড আৰ্কিটেকচাৰ বিশেষ উন্নয়ন প্ৰকল্পৰ বাবে 5,000 কোটি টকা ধাৰ্য কৰা হৈছে চুক্তিৰ অধীনত আছে ৰাজ্যত ৰেলৰ সামগ্ৰী উৎপাদনৰ প্ৰকল্প এই প্ৰকল্প স্থাপন হ'ব 5টা বছৰত 5,000 কোটি টকাৰ প্ৰজেক্ট হ'ব অসমত সৰ্বমুঠ 60টা প্ৰকল্পত বিনিয়োগৰ প্ৰস্তাৱ লোৱা হৈছে এই চুক্তিত চুক্তি ঐতিহাসিক বুলি কোৱা হৈছে চুক্তিত কোৱা হৈছে যে চুক্তিৰ জৰিয়তে অসমবাসী বিভিন্ন ক্ষেত্ৰত লাভান্বিত হ'ব চুক্তিৰ অন্যতম কেইটামান যি গুৰুত্বপূৰ্ণ দিশ সেয়া হৈছে পঞ্চায়তত OBCৰ আসন সংৰক্ষণৰ বাবে গঠন কৰা হ'ব কমিটি সাধাৰণ জাতিৰ বাবে সংৰক্ষণৰ প্ৰস্তাৱ অৱশ্যে নাই চুক্তিত লক্ষণীয় বিষয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহুবাৰ কৈ আহিছে যে শেহতীয়াকৈ যি সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে ডিলিমিটেশ্যন হৈছে ইয়াৰ জৰিয়তে খিলঞ্জীয়াৰ অসমৰ খিলঞ্জীয়াৰ ৰাজনৈতিক স্বাৰ্থ সুৰক্ষিত হৈছে আৰু এই ডিলিমিটেশ্যন বা সমষ্টি পুনৰ নিৰ্ধাৰণৰ কথাখিনিকেই আৰু অধিক এই চুক্তিখনে মজবুত কৰিছে বুলি দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়েও চুক্তিত উল্লেখ কৰা কথাখিনি এই ধৰণৰ যে যি প্ৰিন্সিপলৰ আধাৰত সমষ্টি পুনৰ নিৰ্ধাৰণ হৈছে অনাগত সময়ছোৱাখিনিতো সেই ধৰণেই সেই প্ৰিন্সিপলৰ আধাৰতে আগবাঢ়িব কথা অৰ্থাৎ বৰ্তমানৰ পদ্ধতিৰেই পৰৱৰ্তী সময়ছোৱাটো সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব এই কথাখিনি চুক্তিত উল্লেখ কৰা হৈছে চুক্তিত এই সন্দৰ্ভতে আৰু এটা কথা সংযোজিত হৈছে যে সমষ্টি পুনৰ নিৰ্ধাৰণ যিহেতু হৈছে চুক্তিখনে নিশ্চিত কৰিব বা নিশ্চিত কৰাৰ বাট মুকলি কৰিছে যে এটা সমষ্টিৰ পৰা আন এটা সমষ্টিত যাতে যিধৰণে বৰ্তমান জনগাঁথনি আছে সেইখিনি যাতে সাল সলনি নহয় তাৰ কিছু স্পষ্টকৈ দিশ এই চুক্তিখনত সন্নিৱিষ্ট কৰা হৈছে আজি আলফাৰ শান্তি চুক্তি আৰু আন চুক্তিসমূহে আমাৰ অসমখনলৈ শান্তি আৰু বিকাশৰ এটা নতুন ধাৰা নামাই আনিছে আৰু মই ভাবোঁ যে এই ধৰণে শান্তি প্ৰগতি অব্যাহত থাকিলে অসম ভাৰতৰ ভিতৰতে এখন শক্তিশালী ৰাষ্ট্ৰত পৰিণত হ'ব দৰিদ্ৰতা নোহোৱা হ'ব অসমলৈ এক উদ্যোগিক পৰিৱেশ উভতি আহিব আৰু অসমীয়া লোকৰ জীৱন ধৰণৰ মান উন্নত হ'ব আজিৰ এই ঐতিহাসিক মুহূৰ্তত মই পুনৰ এবাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক উত্তৰ পূৰ্বক দেশৰ মূল খুঁটিলৈ লৈ অহাৰ বাবে তেখেতৰ প্ৰচেষ্টা তেখেতৰ যত্ন তেখেতৰ আশীৰ্বাদৰ বাবে মই পুনৰ এবাৰ শলাগ লৈছোঁ কৃতজ্ঞতা জনাইছোঁ আলফাৰ গোটেই যুৱক যুৱতীসকলৰ সংস্থাপনৰ ইয়াত কথা হৈছে পুনৰ সংস্থাপনৰ কথা কোৱা হৈছে আৰু তেওঁলোকৰ ভৱিষ্যতটো নিৰাপদ কৰাৰ কথাও ইয়াত কোৱা হৈছে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ কৰা হ'ব NRC অবৈধ বিদেশীৰ প্ৰৱেশ ৰোধৰ বাবে সীমান্তত 2 তৰপীয়া নিৰাপত্তা বেষ্টনী বা নিৰাপত্তাৰক্ষী নিয়োগৰ প্ৰস্তাৱ লোৱা হৈছে লগতে ভূমিৰ অধিকাৰ সম্পৰ্কীয় কেতবোৰ গুৰুত্বপূৰ্ণ কথা এই চুক্তিত উল্লেখ আছে যেনে ভূমিৰ তথ্য ডিজিটেলাইজ কৰা হ'ব কৃষি ভূমি সংৰক্ষণৰ প্ৰস্তাৱ লোৱা হৈছে চৰকাৰী ভূমি আৰু বনাঞ্চল কৰা হ'ব সংৰক্ষণ একেধৰণে ভূমিহীন খিলঞ্জীয়াৰ বাবে গঠন হ'ব লেণ্ড বেংক লোকচানৰ সন্মুখীন হৈ থকা চাহ বাগিচাসমূহৰ পুনৰুজ্জীৱিত কৰাৰ বাবে সেই ক্ষেত্ৰত গঠন কৰি দিয়া হ'ব কমিটি লগতে উল্লেখ কৰা হৈছে এই চুক্তিত যে 7খন জিলাত সাংস্কৃতিক একাডেমী আৰু গৱেষণা কেন্দ্ৰ স্থাপন হ'ব এই প্ৰস্তাৱ লোৱা হৈছে শিক্ষা ৰেল বান খহনীয়া উদ্যোগ পৰ্যটন ক্ৰীড়া কৃষি এক্ট ইষ্ট পলিচি দক্ষতা বিকাশ আদিত উন্নয়নত গুৰুত্ব আৰোপ কৰা হ'ব আৰু এই ধৰণে বিভিন্ন দিশেৰে এই চুক্তিখনে অসমীয়াক শক্তিশালী কৰিব অসমৰ বা অসমীয়াৰ সুৰক্ষা স্বাৰ্থ সুৰক্ষিত কৰিব সুৰক্ষা নিশ্চিত কৰিব বুলি কোৱা হৈছে
এতিয়া পৰৱৰ্তী সময়ছোৱাত অপেক্ষা নিশ্চয়কৈ কৰিব অসমবাসীয়ে যে কিমান সোনকালে এই চুক্তি ৰূপায়ণ কৰা হয়। চৰকাৰৰ ফালৰ পৰা অৱশ্যে উল্লেখ কৰা হৈছে যে যিখিনি কথা চুক্তিত উল্লেখ কৰা হৈছে সেইখিনি সময়মতে সেইখিনি ৰূপায়ণৰ ব্যৱস্থা কৰা হ'ব বা ৰূপায়ণৰ বিষয়টো সুনিশ্চিত কৰা হ'ব।